নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। পুৱাৰ প্ৰথমতে আপোনালোকক এটা ডাঙৰ খবৰ দিব লৈছোঁ। আজি যিহেতু লোকসভা নিৰ্বাচনৰ ফলাফলৰ ঘোষণা কৰা হৈছে, বিজেপি আগবাঢ়ি আছে নে কংগ্ৰেছ আগবাঢ়ি আছে এই মুহূৰ্তত জনাব লৈছোঁ এটা ডাঙৰ খবৰ। অসমৰ তিনি সমষ্টিত কংগ্ৰেছৰ অগ্ৰগতি, ধুবুৰী নগাঁও দখল কৰিব নেকি কংগ্ৰেছে, যোৰহাটতো আগুৱাই আছে কংগ্ৰেছৰ গৌৰৱ গগৈ। এই মুহূৰ্তত দিব লৈছোঁ এটা বিগ ব্ৰেকিং নিউজ, নগাঁও ধুবুৰী যোৰহাটত অগ্ৰগতি কংগ্ৰেছৰ। নগাঁৱত পিছপৰি আছে বিজেপি, ধুবুৰীত পিছপৰি আছে AIUDF, যোৰহাটত পিছপৰি আছে বিজেপি। লখিমপুৰত প্ৰদান বৰুৱাৰ অগ্ৰগতি, তাৰ লগতে শোণিতপুৰত ৰঞ্জিত দত্তৰ অগ্ৰগতি, যোৰহাটত গৌৰৱ গগৈৰ অগ্ৰগতি, তাৰ লগতে ডিব্ৰুগড়ত আগবাঢ়ি আছে বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল, তাৰ লগতে কাজিৰঙাত কামাখ্যা প্ৰসাদ তাছাৰ বিজেপি ফালৰ পৰা অগ্ৰগতি লাভ কৰিছে কাজিৰঙাত। নগাঁও ধুবুৰী আৰু যোৰহাটত অগ্ৰগতি কংগ্ৰেছৰ, কেইবাপিনেও কংগ্ৰেছৰ জয় জয় ময়ময় হৈছে। আৰু তলৰ কমেণ্ট বক্সত আপোনালোকে কমেণ্ট কৰি জনাব যে এবাৰ কাৰ চৰকাৰ হ'ব। সম্পূৰ্ণ আপডেট আপোনালোকক দিব লৈছোঁ। আৰম্ভ হ'ল ভোটগণনা, আন বজাৰ লগে লগেই পোষ্টেল বেলেটৰ ভোটগণনা আৰম্ভ। ইণ্ডিয়া মিত্ৰজোঁটৰ বৃহৎ অগ্ৰগতি, কেইবাপিনে এবাৰ ইণ্ডিয়া এলায়েন্স আৰু কংগ্ৰেছৰ বৃহৎ জয় জয়ময় অৱস্থা দেখিবলৈ পোৱা গৈছে। আৰম্ভ হৈছে ভোটগণনা, আন বজাৰ লগে লগেই পোষ্টেল বেলেটৰ ভোটগণনা আৰম্ভ। দেশত কোনে গঠন কৰিব চৰকাৰ, অসমৰ 14 সমষ্টিত কোনে মাৰিব শেষ হাঁহি, আৰম্ভ হৈছে ভোটগণনা, আন বজাৰ লগে লগেই পোষ্টেল বেলেটৰ ভোটগণনা আৰম্ভ। অসমৰ 14 সমষ্টিত কোনে মাৰিব শেষ হাঁহি, 7খন আসনত অগ্ৰগতি NDAৰ, 3খন আসনত অগ্ৰগতি পাইছে ইণ্ডিয়া এলায়েন্সে, 7খন আসনত অগ্ৰগতি পাইছে NDA, 11খন আসনত অগ্ৰগতি, এই মুহূৰ্তত আকৌ এটা নতুন আপডেট আহিছে, 11খন আসনত অগ্ৰগতি পাইছে পুনৰ ইণ্ডিয়া এলায়েন্সে, 14খন আসনত অগ্ৰগতি NDA, 14খন আসনত আগবাঢ়ি আছে NDA। তাৰ লগতে আকৌ এই মুহূৰ্তত আৰু এটা ডাঙৰ খবৰ আহি পৰিছে, 19খন আসনত অগ্ৰগতি, পুনৰ ইণ্ডিয়া এলায়েন্স বাঢ়ি গৈছে, 19খন আসনত অগ্ৰগতি পাইছে ইণ্ডিয়া এলায়েন্সে, 19খন আসনত অগ্ৰগতি ইণ্ডিয়াৰ, ভোটগণনাত আগুৱাইছে ইণ্ডিয়া এলায়েন্স, 24খন আসনত অগ্ৰগতি পাইছে ইণ্ডিয়া এলায়েন্সে। গতিকে ভোটগণনা চলি আছে, সকলো আপডেট আপোনালোকক দি যাব চেষ্টা কৰিম। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, সম্পূৰ্ণ আপডেট আপোনালোকে মিনিটে মিনিটে পাই থাকিব। সকলোৰে বাবে এটা খবৰ, বৃহৎ ডাঙৰ খবৰ আহি পৰিছে। অহাকালি গোলাঘাট জিলাত এখনি উপহাৰ কুপনৰ খেল অনুষ্ঠিত হ'বলৈ গৈ আছে। টোটেল 40খনকৈ গাড়ী আছে উপহাৰ কুপনৰ খেল, 100 টকাত আপুনি 40খন গাড়ী লাভ কৰিব পাৰে। স্ক্ৰীনত যোনটো ফোন নম্বৰ দিয়া হৈছে, এই ফোন নম্বৰটোত আপোনালোকে হোৱাটছআপত আপোনালোকৰ নাম এড্ৰেছ লিখি দিব, হোৱাটছআপৰ প্ৰফাইল পিকচাৰত স্কেনাৰ লগাই থৈছোঁ, তাতে পে'মেণ্ট কৰি স্ক্ৰীনশ্বট দিয়াৰ লগে লগে আপুনি টিকট পাই যাব। ফোন নকৰিব, অনলি আপোনালোকে মেছেজ কৰক, নাম এড্ৰেছ লিখক আৰু প্ৰফাইল পিকচাৰত থকা স্কেনাৰত পে'মেণ্ট কৰি স্ক্ৰীনশ্বট এটা দি দিব হোৱাটছআপত, লগালগে আপোনালোকে টিকট পাই যাব। আপোনালোকে মাত্ৰ 100 টকাত ভাগ্য পৰীক্ষা কৰক, যিহেতু অহাকালি 5 জুনৰ তাৰিখে খেলখন অনুষ্ঠিত হ'বলৈ গৈ আছে, কাইলৈ খেলোৱা হ'ব। গতিকে টিকট যদি আপোনালোকে এতিয়ালৈকে সংগ্ৰহ কৰা নাই, অতি সোনকালে কৰক। প্ৰথম পুৰস্কাৰ হৈছে টয়েটা ইন'ভা, 2 নম্বৰ পুৰস্কাৰ মহিন্দ্ৰা থাৰ, ফৰ স্কুইজাৰ, ৱেগনাৰ আছে, জিমনি আছে, এনেধৰণৰ টোটেল 40খন নামী দামী গাড়ী আছে, 40খন গাড়ী, এখন দুখন নহয়, 40খন গাড়ী মাত্ৰ 100 টকাত। গতিকে এতিয়ালৈকে যদি আপোনালোকে টিকট সংগ্ৰহ কৰা নাই, অতি সোনকালে স্ক্ৰীনত যোনটো ফোন নম্বৰ দিয়া হৈছে, এই ফোন নম্বৰটোত হোৱাটছআপত মেছেজ দি টিকট সংগ্ৰহ কৰক আৰু স্কেনাৰত থকা পে'মেণ্ট কৰি টিকট সংগ্ৰহ কৰক। গতিকে সুযোগ নেহেৰুৱাব, যিহেতু অহাকালি খেলখন হ'বলৈ গৈ আছে, সেইটো কাৰণে অতি সোনকালে আপোনালোকে স্ক্ৰীনত দিয়া ফোন নম্বৰটোত এতিয়াই আপোনালোকে মেছেজ দি টিকট সংগ্ৰহ কৰক। 2 নম্বৰ খবৰটি হৈছে, অপেক্ষা কৰক, উল্টা হৈ যাব এক্সিট পোল, কংগ্ৰেছৰ ছোনিয়া গান্ধীৰ মন্তব্য। বিভিন্ন সংগঠনে প্ৰকাশ কৰা বুথ ৰিটাৰ্ণ জৰীপৰ প্ৰতিবেদনে এই কথাই ইংগিত দিছে যে বিৰোধী মিত্ৰজোঁট ইণ্ডিয়াই গঠন কৰিব নোৱাৰে চৰকাৰ। বেছিভাগ সমীক্ষাতে বিজেপি মিত্ৰজোঁটে 300ৰো অধিক আসন লাভ কৰাৰ কথা উল্লেখ কৰিছে। অৱশ্যে ফলাফল ঘোষণাৰ এদিন পূৰ্বেও ফলাফলক লৈ আশাবাদী কংগ্ৰেছ নেত্ৰী ছোনিয়া গান্ধী সংবাদ সংস্থা PTIক দিয়া এক সাক্ষাৎকাৰত তেওঁ কয় যে তেওঁ এক্সিট পলৰ পৰা সম্পূৰ্ণ বেলেগ ফলাফল আশা কৰিছে।
ফলাফল সন্দৰ্ভত প্ৰশ্নৰ উত্তৰ দি কংগ্ৰেছ নেতাগৰাকীয়ে কয়, আমি ফলাফললৈ অপেক্ষা কৰিব লাগিব, এক্সিট পোলে কি কৈছে তাৰ হুবহু বিপৰীত আশা কৰিছোঁ। সোমবাৰে দিল্লীস্থিত ডি এম কেৰ কাৰ্যালয় পৰিদৰ্শন কৰে ছোনিয়া গান্ধীয়ে। তেওঁ তামিলনাডুৰ প্ৰাক্তন মুখ্যমন্ত্ৰী এম কৰুণানিধিৰ জন্ম শতবাৰ্ষিকীত শ্ৰদ্ধাঞ্জলি জনায়। ইয়াৰ পূৰ্বে দেওবাৰে ৰাহুল গান্ধীয়েও এক্সিট পোলৰ তীব্ৰ সমালোচনা কৰে। তেওঁ কয়, এয়া এক্সিট পোল নহয়, ই মোদী মিডিয়া পোল। এইবাৰ ইণ্ডিয়া এলাইন্সে 295খন আসন লাভ কৰিব বুলি আশা কৰিছে ৰাহুল গান্ধী। 3 নম্বৰ খবৰটি হৈছে, ভোটগণনা কেন্দ্ৰত উপস্থিত থাকিব নোৱাৰিব কোনো অস্থায়ী কৰ্মী। নিৰ্বাচন আয়োগক কাৰা নিৰ্দেশনা? ন্যায়ালয়ৰ ভোটগণনা কেন্দ্ৰৰ টেবুলত কোনো অস্থায়ী কৰ্মী উপস্থিত থাকিব নোৱাৰিব। যাতে ভোটগ্ৰহণৰ টেবুলত কোনো অস্থায়ী কৰ্মী উপস্থিত থাকিব নোৱাৰে সেয়া নিশ্চিত কৰিবলৈ ভোটগণনাৰ এদিন পূৰ্বে তথা কলিকতা উচ্চ ন্যায়ালয়ে নিৰ্বাচন আয়োগক নিৰ্দেশনা দিছে। আদালতৰ নিৰ্দেশনা অনুসৰি কোনো অংগনবাদী কৰ্মী, পাৰ্শ্ব শিক্ষক, নাগৰিক, স্বেচ্ছাসেৱক বা তেনে কোনো অস্থায়ী কৰ্মীক গণনা কেন্দ্ৰত ৰাখিব নোৱাৰিব। উল্লেখ্য যে হাওৰা আৰু বালি পৌৰসভাই গণনা কেন্দ্ৰত ঠিকাভিত্তিক কৰ্মচাৰী নিযুক্তি দিয়াক লৈ হাওৰাৰ বিজেপি প্ৰাৰ্থী ৰথীন চক্ৰৱৰ্তীয়ে কলিকতা উচ্চ ন্যায়ালয়ৰ কাষ চাপিছিলে। সোমবাৰে কলিকতা উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ অমিতা সিনহাৰ একক বিচাৰপীঠে সেই আবেদনৰ শুনানি গ্ৰহণ কৰে। শুনানিৰ সময়ত আবেদনকাৰীৰ অধিবক্তাই কয় যে গণনা কেন্দ্ৰ ডি চি আৰ চিৰ সম্পূৰ্ণ দায়িত্বৰ বাবে অস্থায়ী কৰ্মচাৰী নিযুক্তি দিয়া হৈছে। আয়োগৰ অধিবক্তাই আদালতত কয় যে গণনাৰ টেবুলত এজনো অস্থায়ী শ্ৰমিক থাকিব নোৱাৰিব। ইতিমধ্যে নিৰ্বাচন আয়োগে এই সন্দৰ্ভত গাইডলাইন জাৰি কৰিছে। 4 নম্বৰ খবৰটি হৈছে, ভোটগণনাৰ বাবে আজি গুৱাহাটীত যাতায়াতত নিষেধাজ্ঞা আৰোপ কৰা হৈছে, কি আছে নিৰ্দেশনাত? লোকসভা নিৰ্বাচনৰ ভোটগণনাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যৰ ৰাজধানী গুৱাহাটীৰ সাধাৰণ পথ ব্যৱহাৰকাৰীৰ সুৰক্ষা সুনিশ্চিত কৰাৰ লগতে জৰুৰীকালীন যান বাহনৰ মুক্ত যাতায়াতৰ সুবিধাৰ বাবে নিৰ্দিষ্ট যান বাহন নিষেধাজ্ঞা কাৰ্যকৰী কৰা হৈছে। গুৱাহাটী মহানগৰীৰ ভিতৰত 27 নং ৰাষ্ট্ৰীয় ঘাইপথত মঙলবাৰে পুৱা 4 বজাৰ পৰা আৰু গণনা প্ৰক্ৰিয়া সমাপ্ত নোহোৱালৈকে গধুৰ সামগ্ৰী কঢ়িয়াই নিয়াত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। জ্যোতিকুছি ফালৰ পৰা ৰাজীৱ গান্ধী ৰোড অভিমুখে অহা সকলো বাহন একে আজাদ ৰোডৰ ফালে ড্ৰাইভাৰ্ট কৰা হ'ব। কোনো যান বাহন ৰাজীৱ গান্ধী পথেৰে মণিৰাম দেৱান বাণিজ্য কেন্দ্ৰৰ দিশে যাবলৈ দিয়া নহ'ব। ৰাজীৱ গান্ধী পথক নো ভেহিকেল জ'ন আৰু নো পাৰ্কিং জ'ন হিচাপে নিৰ্ধাৰণ কৰা হ'ব। ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ ফালৰ পৰা মণিৰাম দেৱান ট্ৰেড চেণ্টাৰ অভিমুখে ছাৰ্ভিচ লেনত প্ৰৱেশৰ অনুমতি দিয়া নহ'ব যান বাহন। গড়চুকৰ পৰা মণিৰাম দেৱান ট্ৰেড চেণ্টাৰ অভিমুখে অহা বাহনসমূহক ট্ৰেড চেণ্টাৰৰ দিশে ছাৰ্ভিচ লেনত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব। কাষৰীয়া উৰণীয়া সেতুৰে 27 নং ৰাষ্ট্ৰীয় ঘাইপথলৈ ডাইভাৰ্ট কৰা হ'ব বাহনসমূহ। অৱশ্যে নিৰ্বাচনী কৰ্তব্যৰত কৰ্মী, ভোটগ্ৰহণ সম্পৰ্কীয় সামগ্ৰী কঢ়িয়াই অনা বাহন আৰু জৰুৰীকালীন সেৱাত চলা বাহনৰ বাবে এই বাধা ৰেহাই দিয়া হৈছে বুলি লগতে কোৱা হৈছে। বিবৃতিটোত লগতে কোৱা হৈছে যে অগ্নি নিৰ্বাপক বাহন, এম্বুলেন্স, জীৱনদায়িনী ঔষধ কঢ়িয়াই নিয়া বাহন আৰু অক্সিজেন চিলিণ্ডাৰ আদি জৰুৰীকালীন সেৱাসমূহ এই নিষেধাজ্ঞাৰ দ্বাৰা প্ৰভাৱিত নহ'ব। আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে